মানুহে মাংসৰ বাবে প্ৰতি মিনিটত 140,000 মুৰ্গী নিধন কৰে। বছৰি 1.5 কোটি গো নিধন হয়। বিশ্বত বছৰি 10,000 কোটি প্ৰাণী ভক্ষণ মানুহৰ। আমিষ আহাৰৰ প্ৰসংগক লৈ বিশ্বত বিভিন্ন লোকে আপত্তি দৰ্শাই আহিছে যদিও মানুহে বিভিন্ন প্ৰাণীৰ মাংস গ্ৰহণ কৰি আছে। আমিষ আৰু নিৰামিষ আহাৰক লৈ গোটেই বিশ্বতে বিতৰ্ক পূৰ্বৰে পৰা চলি থকাৰ মাজতে দি ইকনমিষ্ট নামৰ আলোচনীখনে বিশ্বত বছৰি মাংসৰ বাবে প্ৰভূত সংখ্যক প্ৰাণী নিধনৰ তথ্য প্ৰকাশ কৰিছে। আলোচনীখনৰ মতে প্ৰতি বছৰে মানুহে প্ৰায় 10,000 কোটি প্ৰাণী মাংসৰ বাবে নিধন কৰে। আলোচনীখনৰ মতে বছৰি বিশ্বত 1,900 কোটি মুৰ্গী 1.5 কোটি গোধন 100 কোটি ভেড়া আৰু 100 কোটি গাহৰি মাংসৰ বাবে নিধন কৰা হয়। প্ৰতিদিনে বৰ্তমান প্ৰায় 20 কোটি মুৰ্গী অৰ্থাৎ প্ৰতি মিনিটত 140,000কৈ মুৰ্গী মাংসৰ বাবে নিধন কৰা হয়। তদুপৰি মাংসৰ বাবে বিশ্বত বছৰি 1,400 কোটি চাৰ্ডিন মাছ 300 কোটি মিছা মাছ আৰু 300 কোটি হাঁহ নিধন কৰা হয়। News Desk Report, News 13.